স্বাগতম জানাইছো নতুন আৰু এটা ব্লগ কাইলে পৰা আমাৰ বিহু প্ৰগ্ৰাম ষ্টাৰ্ট হ'ব মেৰাথন ষ্টাৰ্ট সো আজি আমাৰ ফাইনেল এবাৰ সাউণ্ড গোটেই সিষ্টেম লগাই পেলাই চেক কৰা হ'ব দুই এটা গান চোৱা হ'ব জুবিনদাও আহিব সো প্ৰিপেৰেশ্যন চলি আছে কালি পৰাটো নন ষ্টপ শ্বোজ হ'ব আহক চাওঁ কোনে কি কৰি আছে আৰু কেনেকুৱা কি ছেটআপ আৰু টেকনিকেলছ অলপ বস্তু দেখাই দিম আপোনালোকে অলপ শিকিব পাৰিব আহক আমি আছোঁ বাবুল বৰৰ ঘৰত বাবুল দা যোনে আমাক সাউণ্ড প্ৰভাইড কৰে আমাৰ সাউণ্ড ভেণ্ডাৰ সো বৰ ধুনীয়া ঘৰ বৰ ধুনীয়া পৰিৱেশ তাতে আছোঁ আমি আমি প্ৰত্যেক বছৰে আমাৰ বিহু ষ্টাৰ্ট কৰাৰ আগে আগে বাবুল্লা ঘৰতে গোটেই চাউণ্ডটো লগাই পেলাই আমি এবাৰ চাউণ্ড চেক কৰোঁ তাতে গান চান চাবলগীয়া থাকিলে চাওঁ আমাৰ নতুন এবাৰ কনসোল এখন লোৱা গৈছে হয়নে দিগন অকণ কৈ দিবা এখন বিষয়ে এখন খুব মৰম লগা এখন কনসোল বাইঞ্জাৰ উইং এখন পাৰ্চনেল মিক্সিং টাইপ আৰু এখনত বহুত ফেচিলিটি দিছে ইতিমধ্যে মই মেচিভ কাম কিছুমান কৰিছোঁ ইয়াত মাল্টিট্ৰেক ৰেকৰ্ডিং কৰিব পাৰি ইয়াৰ পৰা ইয়াৰ পৰা ডাইৰেক্ট ৰেকৰ্ড কৰিব পাৰি ইউ কেন ইউজ ইট এজ আ ইণ্টাৰফেচ মিউজিক ইণ্টাৰফেচ হিচাপে লগাব পৰা প্লাছ তোমাৰ ইয়াতে যিমানখিনি ইফেক্ট প্ৰচেছেছ প্লাছ যিমানখিনি বস্তু দিছে অল আৰ ভেৰি আপডেটেড বা কেতিয়াবা মই কিবা চিন বনাব লাগিলে নতুন ব্ৰেণ্ডৰ লগত কাম কৰিব লাগিলে বা কেনেকুৱা ধৰণৰ বা আমাৰ কিবা অলপ লাগে কাৰোবাক মনিটৰিঙত কিবা ডিষ্টাৰ্বেঞ্চ হৈছে আমি ক'ৰবাত হোটেল ৰুমত আছো তাতে গৈ মই এডিট কৰি পেলাই গোটেইবিলাক বস্তু আকৌ ইয়াতে ৰিকল কৰিব আৰু মেইন কথাটো হৈছে প্ৰাইচ ইটছ এ ভেৰি ইকনমি বাজেট ফ্ৰেণ্ডলি কিমানমান আহে এনেই মোটামুটি এনেই এখন ষ্টেজ ৰেট লৈ পেলাই প্ৰায় এতিয়া অলমষ্ট 7 লাখ মানৰ ভিতৰত পায় যিখন যিখন তাৰমানে বহুত সস্তা যিখন এনেকুৱা ৰেঞ্জৰ যে ইমান প্ৰ' লেভেলৰ বস্তুবিলাক দিয়া এই কনসোলবিলাকৰ দাম সাধাৰণতে বহুত বেছি আমাৰ এতিয়া এখনো আছে ৰেগুলাৰ ইউজ কৰোঁ কিন্তু তাত ফেডৰ প্ৰব্লেম কিবা কিবি এনেকুৱা ধৰণৰ প্ৰব্লেম আছে ইটছ টু হেভি বিহুৰ কাৰণে মোক লৈ ফুৰিব দিগদাৰ লাগে আৰু ইয়াতে কানেক্টিভিটিৰ কাৰণে খুব ভাল এতিয়া আমি সেইখনত একচুৱেলি আমাৰ ডিজিটেল ষ্টেক নাছিলে কাৰণ আমি বিৰাট দিগদাৰি পাইছিলোঁ তাত কেতিয়াবা লুপহোলছ থাকি যায় কানেক্টিভিটিৰ প্ৰব্লেম চলিং হৈ যায় কিবা হয় চ' ইয়াত আমি চিম্পলি দুডাল কেবল ৰান কৰিছোঁ এইবাৰ বিহু মেৰাথনৰ কাৰণে আমি আৰম্ভ হ'লো আৰু এইখিনি পুৰা টেকনিকেল এৰিয়া ইয়াতে আমাৰ এমছ আছে আমাৰ গোটেই পেচ পেচখিনি আছে য'ত গোটেই কানেকশ্যনছখিনি চলে আৰু আমাৰ ইন ইয়াৰ ছিষ্টেমৰ আমাৰ এণ্টিনাছখিনি আছে গোটেই টেকনিকেল এৰিয়া যিখিনি আৰু আমাৰ এইটো ক্ৰু হয় বিভিন্ন প্ৰতিবাৰৰ দৰে মোৰ ফেভৰেট এম টুইন ৰিভাৰ্ব ইউজ কৰিম আৰু এইবিলাক ইয়াতে ছাইড ফিল্ডত আমাৰ লাইনেৰে লাগি থাকে আৰু ডিপ কেছৰ এবাৰ নতুন এম্প এটা পালে ৰুলেণ্ডৰ একদম পাৰ্থদা নতুন ড্ৰামছ আহি আছে শেখৰে ফিটিং কৰি আছে লাহে লাহে শেখৰ এটা চাব থাকে আৰু এটা ফ্ৰণ্ট মনিটৰ থাকে এইটো ৰাজাদাৰ ছেটআপটো ৰাজাদাৰ ছেটআপত ইনিয়াৰ্ছ থাকে বিহু আৰম্ভ কৰিবলৈ ওলাইছোঁ আৰু আজি আমাৰ প্ৰপাৰ এটা চাউণ্ড চেক হ'ব চ' এইবাৰৰ কাৰণে কিবা স্পেচিয়েল প্ৰথম গোটেই অসম ৰাইজক বিহু শুভেচ্ছা জনালোঁ আৰু বাকী যিমান আৰ্টিষ্ট চবকে বিহু শুভেচ্ছা জনালোঁ আৰু আমি ষ্টাৰ্ট কৰিছোঁ আজি এটা চাউণ্ড চেক আমি এটা বহিছোঁ চাওঁ হোপফুলি ফিংগাৰ ক্ৰছ ভাল যেন শ্ব' কৰক আপোনালোকক যে আমি ভাল এটা অনুষ্ঠান বা জুবিনে যে আপোনালোকক ভাল এই এণ্টাৰটেইনমেণ্ট দিব পাৰে আমিও পাৰোঁ একেলগে
আমার ঢুলিয়া রিন্টু আর অঞ্জনে বিহুরলা ডিসকাশন চলি আছে। এটি হয়েছে সিস্টেম টিউনিং মাইক, সিস্টেম গোটেই সিস্টেমটি টিউন করবলে। আর পার্থদার নতুন ড্রাম কিট আহি পাইছে, তামা অর্থাৎ বিচারি আসে বহু দিনের, সো ফাইনালি তামা কিট আহি পাইছে। তার এই গোটেই আনবক্সিং চলি আছে সব আমার ক্রু টিম মেম্বার। রিহার্সেল কাম পার্টি বিশাল আয়োজন। ইফালে বাবুলার খানা আর এপিনে পার্থদার ড্রাম কিট রেডি হয়ে গেছে, একদম কে সিরিজর সিম্বলস, জিলজেনর ওয়ান অফ দ্য কস্টলিয়া সিম্বলস, আর বিরাট ধুনিয়া কিট হয় এটা, আর বিরাট ধুনিয়া বাজিব। সেট আপ করে করে গধুলি হয়ে গেছে, আর এটা মিক্সার খন বা কনসোল খন দেখবলে ধুনিয়া হয়ে পড়ছে দিগন দাদার হাতত। লোয়েন কি আছে না গুটি লোয়েন কাটিব নোয়ার না, কাটি দিলে কমপ্লিট কাটি দিলে তো তো এই কারণে নুকুনিব একদম সুন্দর ব্যবস্থা। আমার শেখারর সেট আপ চলি আছে, তার সাউন্ডটু হি মিলা আছে, আর এটু মানে সেভ হয়ে যাব, এই প্রিসেটটু সেভ হয়ে যাব, হেতুকে বিহুত আমার যেটা আমি শোলে যাম হেতুকে মেইন প্রিসেট হিসাবে ইউজ হবো, তারপর তার উপর ডেভেলপ করা যাব আমার মানে জায়গাটু জায়গা চাই পেলে। আর আহি পাইছে আমার ম্যানেজার সিদ্ধার্থ শর্মা। আমি তো মাকালে যাবো।
এয়া আমাৰ বাবুলদা বাবুল বৰ যিনে আমাক সাউণ্ড প্ৰভাইড কৰে আৰু খুব মৰমীয়াল মানুহ আমাৰ লগত বহুত বছৰৰ পৰা আছে এনেলি জুবিনদা ইফালে এইটো আইপেডৰ লগত চিংক হৈ আছে এইখন কনচলখন দিগন্তা ইয়াতে বহি বহিয়ে আমাৰ গোটেই ছেটিংটো মিলাব পাৰে এই জুবিনদা বহিছে আমি একেলগে এতিয়া ৰিহাৰ্চেল ষ্টাৰ্ট কৰিম অলপ দিনৰ পিছত আৰু আইপেডৰ লগত চিংক হৈ আছে আমাৰ উইংক বেৰিংগাৰৰ সো দিগন্তা ইয়াৰ পৰাই থিয় থিয় হৈ হৈ আমাৰ গোটেই ছেটিংছখিনি মিলাব পাৰে আমাৰ লেভেলছ আমাৰ কিমান কাক কি মনিটৰ লেভেল লাগে ইয়াৰ পৰাই মিলাব পাৰে জুবিনদাই নিজে আহি পেলাই নিজে ডিজাইন কৰি লৈছে নিজৰ মতে ভেৰি এক্সাইটেড এইবাৰ পাৰফৰ্ম কৰিবৰ কাৰণে আশা কৰোঁ সকলোৱে এইবাৰ আমাৰ পাৰফৰ্মেঞ্চখিনি আদৰি ল'ব ফাইনেল ৰিহাৰ্চেল কৰি পেলাই ঘৰলৈ আহি পালোঁ আৰু এতিয়া অলৰেডি দুটা বাজিছে চ' আজি আমাৰ শ্ব' আছে বেলতলাত আৰু এই মেৰাথন ষ্টাৰ্ট আশা কৰোঁ সকলো ভালে কুশলে যাব বৰষুণ বাৰিষা আহিলেও যাতে বোকা পানী বেছি নহয় বৰদৈচিলা আহিলেও যাতে বৰ ক্ষতি নকৰে তাৰে মানে পজিটিভিটি লৈ পেলাই আগবাঢ়িবলৈ ওলাইছোঁ আপোনালোকৰ আশীৰ্বাদ লাগিব আৰু আশীৰ্বাদ কৰিব যাতে আপোনালোকক আমি আমোদ দিব পাৰোঁ আৰু এই ব্লগটো আপোনালোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যোনে যোনে মোৰ আগৰ ব্লগখিনি নাই চোৱা চাব আৰু ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আই লাভ ইউ অল বাই টেক কেয়াৰ